বন্ধুসকল, প্ৰত্যেকদিনে নিয়মিত ভগৱানক পূজা কৰাৰ সময়ত যদি কোৱা হয় এই তিনিটা শব্দ, তেন্তে মনৰ কামনা পূৰ্ণ হয়, অৰ্থাৎ ভগৱানে সেই প্ৰাৰ্থনা কেতিয়াও অস্বীকাৰ নকৰে। প্ৰত্যেক মানুহৰে জীৱনত প্ৰথম আৰু প্ৰধান শক্তিয়ে হ'ল ভগৱান। গতিকে প্ৰত্যেক ব্যক্তিয়ে পূজাৰ সময়ত ভগৱানৰ ওচৰত নিজৰ মনৰ কথা প্ৰকাশ কৰে। আমাৰ লগত যি হয় বা যি ঘটি থাকে, এই সকলোবোৰ কিন্তু ঈশ্বৰৰ ইচ্ছাতে হৈ থাকে আৰু ইয়াৰ বাবে বিশ্বাস ৰাখি ভগৱানক পূজা কৰি থকা হয়। সেয়েহে যদি আপুনি নিয়মিত ভগৱানক পূজা কৰোঁতে কয় এই তিনিটা শব্দ, তেন্তে ভগৱানে আপোনাৰ সেই প্ৰাৰ্থনা কেতিয়াও অস্বীকাৰ নকৰে, অৰ্থাৎ ইয়াৰ দ্বাৰা গৃহদেৱতা সন্তুষ্ট হয় আৰু মনৰ কামনা পূৰ্ণ হয়। পৃথিৱীত এনে এক অদৃশ্য শক্তি আছে যি হৈছে ঈশ্বৰ বা ভগৱানৰ শক্তি, আৰু এই ভগৱান বা ঈশ্বৰক সকলোৱে পূজা অৰ্চনা কৰি থাকে। যদিহে শুদ্ধ মনে ও ভক্তি নিষ্ঠাৰে ভগৱানক পূজা কৰা হয় আৰু এই তিনিটা শব্দ যদি ভগৱানক কোৱা হয়, তেন্তে ভগৱানে সেই প্ৰাৰ্থনা কেতিয়াও অস্বীকাৰ নকৰে, কাৰণ ভগৱানেই আমাৰ জীৱনৰ সকলো সমস্যা বা অসুবিধা আদি সমাধান কৰি থাকে। গতিকে পূজাৰ সময়ত যদি কোনো অন্য চিন্তা মনলৈ নানি একান্তভাৱে ভগৱানক প্ৰাৰ্থনা জনাই কোৱা হয় যে হে ঈশ্বৰ কৰুণাময়, তোমাৰ যাতে কৃপা সদায় আমাৰ ওপৰত থাকে, এনে কৰিলে এই প্ৰাৰ্থনা ভগৱানে কেতিয়াও অস্বীকাৰ নকৰে আৰু যাৰ ওপৰত ভগৱানৰ কৃপাদৃষ্টি থাকে সি কেতিয়াও কোনো অসুবিধা বা সমস্যাৰ সন্মুখীন নহয়। যদিহে কেনেবাকৈ অসুবিধাত পৰে, তেন্তে নিশ্চিতভাৱে ঈশ্বৰে তেওঁক সহায় কৰিবই কৰিব, কাৰণ ভগৱান হৈছে সকলো মানুহৰে এক মেৰুদণ্ড আৰু সকলোৰে এক শক্তি।